হিটেণ্ডাৰ লাইট বেয়া হৈছে আৰু যোগাৰ কৰিব ফেব্ৰিকৰে। মই শিকি আহিছোঁ তো ক'ৰ পৰা? বাংলাদেশ নাকি? ক'ৰ পৰা? কেলিফৰ্ণিয়া। কেলিফৰ্ণিয়া হ'ল। গুড মৰ্ণিং গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল। তো মই ৰাতিপুৱা উঠিলোঁ, উঠোতে দেৰি হ'ল। যোৱাকালি ৰাতি অকণমান দেৰি হৈছিল শুওঁতে, মানে নাজানো কিয় টোপনি অহা নাছিল, তো উঠোতে দেৰি হ'ল। তো এতিয়া মই মুখ হাত ধুলোঁ, খাই ল'লোঁ, ফ্ৰেছ হ'লোঁ। এতিয়া মই মাক লৈ হস্পিটেল যাম, মানে মাৰ এটা কিবা চেকআপ আছে। সেই হস্পিটেলত গৈ, আমাৰ চাৰিআলিতে আছে হস্পিটেলখন, তাৰ পৰা আহি আপোনালোকক মই নেক্সট মোৰ কামখিনি দেখাই থাকিম। তো এতিয়া মই ইয়াৰ পৰা ছাইন অফ কৰিছোঁ আৰু মই ডাইৰেক্ট আপোনালোকক হস্পিটেলত লগ পাম। কৈছিল হস্পিটেলত যোৱা বুলি, কিন্তু ইয়াতে বোলে চেকআপ কৰিব ফাৰ্মাচীত। তো এইপিনে আছে হস্পিটেলখন, এইপিনে যায় যে হস্পিটেলখন পায়। কোনটা লবি? A few moments later. বৰ্তমান মই এনেকৈ স্কুটি চলাই আছোঁ, মানে তাৰ পৰা কেইটামান পুলি আনিলোঁ ঘৰত ৰুবলৈ। তো এনেকৈ স্কুটিৰ আগত লৈছোঁ আৰু ষ্ট্ৰবেৰীৰ পুলিও আনিছোঁ। আৰু মা গৈছে কিবা খোৱা বস্তু আনিবলৈ, তো ৰখি আছোঁ। তাৰপিছত ঘৰ যাওঁগৈ। আজি বিয়া এখনো আছে, বিয়াখনত মাতিছে, দাদাৰে হয়, ওচৰৰ ঘৰৰে। তো তাতো যাম। তো এইখিনি আগতে লৈ লওঁ। চ' দুডাল পাম ট্ৰী আনিলোঁ, এডাল এৰাকা পাম আৰু এইডাল পামৰ নাম কি নাজানো, কিন্তু দুডাল পাম ট্ৰী হয়। তো এইডাল লৈছে 150 টকা আৰু এইডাল লৈছে 250 টকা। আৰু দুডাল ষ্ট্ৰবেৰী আনিছোঁ, ষ্ট্ৰবেৰী কেইডাল 50 টকাত আনিছোঁ। ফুলিব ধৰিছে ষ্ট্ৰবেৰী কেইডাল। তো এই দুডাল ৰুব লাগিব ঘৰৰ ভিতৰত, ছায়াত, মানে ৰ'দত বেছি দিব নালাগে, জাষ্ট ৰাতিপুৱা ৰ'দটো পালে হ'ল। আৰু ষ্ট্ৰবেৰী কেইডাল টাবৰ ওপৰত ৰুব লাগিব, য'ত সদায় ৰ'দ পৰিব লাগিব। মই আহিলোঁ হস্পিটেলৰ পৰা। হস্পিটেল যোৱা নাছিলোঁ, মানে হস্পিটেলৰ ওচৰত ফাৰ্মাচীত ডক্টৰজন বহে, তাত গৈছিলোঁ। মানে মাৰ এনজাইটি প্ৰব্লেম আছে অকণমান, মানে প্ৰেছাৰৰ প্ৰব্লেম আছে। তো এমাহমান আগত প্ৰেছাৰ জুখিছিলে, বেছি আছিলে। তো আজি চেকআপত যাব দিছিলে আৰু। তো আজি আৰু চেকআপ কৰিলে। তাৰপিছত ওচৰৰে মানে এখন নাৰ্চাৰী আছিলে, তো নাৰ্চাৰীখন দেখি মাক ক'লোঁ ব'ল তাত যাওঁ। তো তাত গৈ আমি ফুল কিনিলোঁ। তাৰপিছত এখন বিয়া আছে, আমাৰ ওচৰৰে বিয়া, সেই বিয়াখনত যাম, তাৰে কিছুমান ফুটেজ দেখাম। বিয়াখনত কিছুমান কামো কৰিব লাগিব, ওচৰৰে বিয়া যেতিয়া অলপ লাগি ভাগি দিব লাগিব। তাৰপিছত সেই বিয়াখনৰ পৰা আহি বাকীখিনি দেখাই থাকিম আপোনালোকক। তো তেতিয়ালৈকে থাকক ভিডিঅ'টোত। কি কৰছা? এইটো আমাৰ হাফিজ ভাই বহি আছে, মানে বিয়াখনত যোৱাৰ আগতে মনুদাৰ দোকানত আহিম বুলি ভাবিলোঁ। কিবা ক'ব এতিয়া, কিবা ক'ব নকয়। এইয়া হিৰকে ফোনত কথা পাতি আছে। তোৰ হাফ পেনে উঠাইছোঁ। তো বিয়াখনত অকণ পিছত যাম, তাৰপিছত কামো কৰিব আছে, তাত ভাত চাত বিলাব আছে। তো এয়া মুনুদা, সদায় সদায় এইখন মোক দেখিবই ডেইলি ব্লগত। আৰু এইটো জিনটো পেকিং কৰি আছে বিয়াৰ বাবে।
আৰু এইপিনে কি চলিছে? আচ্ছা, নৱজিতে টেটু বনাই আছে। কি টেটু এইটো? জিঅ'মেট্ৰিক। বনোৱা বঢ়িয়া হৈছে। থেংক ইউ থেংক ইউ। এইটো কিহৰ টেটু? এইটো জিঅ'মেট্ৰিক ন? মাউৰি। এইটো কি পেৰুৰ ষ্টাইল নেকি? পেৰুৱেন ষ্টাইল নেকি? সব মিনিং আছে মানে চাউথ ট্ৰাইবেলৰ ট্ৰাইব ষ্টাইল। ঠিক আছে, বঢ়িয়া। আৰু কাৰোবাক টেটু চিপ ৰেঞ্জত বনাব লাগিলে এইজনক কণ্টেক্ট কৰিলে হ'ল, নৱজিত দাস। অঁ, এণ্ডি টেটুছ ৰৌতা। মোৰো তাত দোকানৰ পিছফালে বনায়। তাতে এনেকৈ গ্ৰাফিটি পাব। ৱাল পেইণ্টিঙো কৰে। তো এয়া আমাৰ মেকানিক অভিজিত বাবু। হিটেণ্ডাৰ লাইট বেয়া হৈছে আৰু যোগাৰ কৰিব ফেব্ৰিকৰে। মই শিকি আহিছোতো ক'ৰ পৰা? বাংলাদেশ নাকি? ক'ৰ পৰা? কেলিফৰ্ণিয়া। ভিজা আমাৰ দেউতাই বনায়। দেউতাই বনাই না? তৰুণী ফাগুনে নাচে যাচে হমি। নাই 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 নাই, ঐ ফাল্টু নাই দেই। পলিথিন মাৰবা কৈছে, কেলিফৰ্ণিয়াৰ পৰা বোলে শিকি আহিছিল বোলে। কিন্তু এনেকৈ নহয়, মই কৰি আছো। ইয়াতে দিয়া। দাড়িত লগে ভৰ্তি হৈ গ'ল। তো মই বিয়াত যাব ৰেডি হৈছোঁ। বিয়াৰ পেণ্ডেলখন দেখাই পাই, এইখন মই জুম কৰি দেখাই দিছোঁ। এইখন বিয়াৰ পেণ্ডেলখন। তো তালৈকে যাই আছোঁ, মোৰ লগৰবিলাকো আহি আছে। তো বিয়ালৈকে গৈ আছোঁ মই, অকলে যাব লাজ লাগে। লগৰবিলাকক ফোন কৰিম এতিয়া, আহিছে নে নাই। তো লগৰবিলাকক ফোন কৰিম এতিয়া, আহিছে নে নাই। তো সিহঁতৰ লগত ভিতৰত যাম আৰু তাৰ কিছুমান ফুটেজ দেখাম, তাৰপাছত আহিব লাগিব। তো বোলক। এই এক মূৰৰ পৰা ৰৌতাৰ খাব নাপাকেইটাই বহি গৈছে। এয়া হাফিজ, এইফালে বাবুদা এক ফালৰ পৰা বহি গৈছে খাবলৈ। তো বিয়াখনৰ পৰা আহিলোঁ এতিয়া, আৰু এতিয়া মই অকণমান টাইম ৰেষ্ট লৈ কাপোৰ চাপোৰ সলাই এতিয়া নামঘৰৰ পিনে গৈ আছোঁ। নামঘৰত মানে আমাৰ মহিলাসকলৰ মানে হোলীৰ আখৰা চলি আছে। হোলীলৈ বহুত দিন আছে, কিন্তু এতিয়াৰ পৰা আখৰা ষ্টাৰ্ট কৰিছে। আমি ল'ৰাবিলাকে কৰোঁ, কিন্তু কোনোবা বেলেগ এদিন আপোনালোকক আমাৰ ল'ৰাবিলাকৰ আখৰা দেখাম। কিয়নো আমাৰ এতিয়া বৰ্তমান হোলীলৈ এমাহ আছে, কোনো ল'ৰা বেছিকৈ নাহে, 5-6জনমান আহে। যেতিয়া বেছিকৈ আহিব তেতিয়া আপোনালোকক মই দেখাই দিম হোলীৰ আখৰা কেনেকুৱাকৈ হয়। বৰ্তমান তিৰোতাবিলাকে কৰি আছে, তো তালৈকে গৈ আছোঁ। লগৰবিলাক তাতেই আছে মানে, আজি ৰবিবাৰ যে অফিচ বন্ধ, তো চববিলাক তাতে আহি বহিছে। এয়াই আছিল আমাৰ হোলীৰ আখৰা, তিৰোতাবিলাকে কৰা। তো যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰিব চেনেলটো। তো আজিৰ কাৰণে বাই বাই।